ই 3 দিন ধরে বিশ্বনাথ চাৰিআলিৰ পৰা হাতীটো মানে আহি আছে, মানে লখিমপুৰ যোৱা বুলি কথাটো আমি গম পাওঁ। আৰু যোৱা কালি হঠাৎ কি হৈ গ'ল, মানে হাতীটো মানে কি ঘাটি খুলিল, ঘাটি খোলাৰ কাম হেৰি কৰাৰ কাৰণে পাছত মাউতে ধৰিবৰ কাৰণে বিচাৰিছিলে, কিন্তু ধৰিব দিয়া নাই। সৰু আগ টেংকটো বান্ধা আছে, এই কাটাং লগাইটো আছে, কিন্তু মাউতৰ ওচৰত যাব দিয়া নাই। কিন্তু গ'লে মাউতে খেদি ফুৰে আৰু ৰাইজে দেখিছেই, এই ঘৰৰ পিছফালৰ এইটো ভাঙি ছিঙি দিছে আৰু ইফালেও ভাঙিছে দুটামান। গতিকে আজি ৰাতিও তেনেকৈ হৈছে, ডিপাৰ্টমেণ্টে লাষ্টত গৈ পেলাই সৰা ৰাত ইয়াত থাকিবলগা হৈছে। এতিয়া কাজিৰঙা পাহাৰ বুলি আমাৰ ওপৰৰ আমাক জনাইছে, এম্বুলেঞ্চ গৈ পেলাই ইয়াত কিবা এটা ব্যৱস্থা কৰা যাব।